অএনজ ঠিকা শ্রমিক ইউনিয়ন এআইটিসির তরফৰ পৰা আমি অসম সম্পদৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত আজি আমি গণ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এই কাৰ্যসূচীৰ জৰিয়তে বিশেষকৈ অএনজিচিক অইল ইণ্ডিয়াৰ লগত সামিলকৰণৰ যি সিদ্ধান্ত বা প্ৰস্তাৱ গ্ৰহণ কৰিবলৈ গৈছে তাক আমি ঘোৰ বিৰোধিতা কৰিছোঁ, কাৰণ অএনজিচি ভাৰতবৰ্ষৰ এটা লাভজনক নৱৰত্ন কোম্পানী। এই কোম্পানীয়ে দেশৰ ভিতৰে দেশৰ বাহিৰত অন্য দেশতো তেল খনন উৎপাদন কাৰ্যত সুখ্যাতি লাভ কৰিছে। তেনেস্থলত অএনজিচি অসম সম্পদৰ অধীনত যিমানবিলাক তৈলপথাৰ আছে সকলো তৈলপথাৰত এতিয়াও অধিক তেল মজুত আছে, আৰু এই তৈলক্ষেত্ৰবিলাক যোৱা সময়ছোৱাত ব্যক্তিগতকৰণ কৰা আৰু অএনজিচিক লাভ নাই হোৱা বুলি অইল ইণ্ডিয়াৰ লগত চামিল কৰিবকৰণ কৰিবলৈ বিচৰা, লগতে অএনজিচিক বিশেষকৈ যোৱা সময়ছোৱাত উন্নত টেকন'লজি প্ৰয়োগৰ ক্ষেত্ৰত সঠিকভাৱে কৰাৰ ক্ষেত্ৰত তেখেতলোকে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল নকৰাৰ পৰিৱৰ্তে আমাৰ এই আন্দোলন কাৰ্যসূচী আমি প্ৰথম দাবী হিচাপে আমি আৰম্ভ কৰিছোঁ। আৰু দ্বিতীয় দাবীটো হৈছে অপসাৰিত যিসকল ঠিকা শ্ৰমিক, যোৱা সময়ছোৱাত ঠিকাদাৰক অএনজিচিয়ে মাত্ৰ মাজত ভৰাই লৈ ঠিকাদাৰক মানে ব্যৱহাৰ হিচাপে কৰি তেখেতলোকে সকলো কাম কাজ ঠিকা শ্ৰমিকসকলৰ যোগেদি কৰাই আহিছে, আৰু তাৰ দায়িত্ব তেওঁলোকৰ নাই বুলি কৈ অহা যিটো ব্যৱস্থা, আৰু অপসাৰণ হোৱা ঠিকা শ্ৰমিকসকলক পুনৰ সংস্থাপনৰ দায়িত্ব তেওঁলোকে বহন কৰিব লাগিব, সেই দাবী আছে। তাৰ লগতে আমি কৈছোঁ যে স্থায়ী যিসকল ঠিকা শ্ৰমিক, এই ঠিকা শ্ৰমিকসকলৰ যোৱা সময়ছোৱাত তেখেতলোকে যিটো ৱেজ যিটো দৰমহা দিছে এই দৰমহা 15-16 হাজাৰ দৰমহা দিছে, কিন্তু আজি অএনজিচি যিবিলাক বিশেষকৈ অনিয়মীয়া যিসকল শ্ৰমিক যাক কণ্টিজেণ্ট বুলি কোৱা হয় সেইসকলক আজি নতুন এতিয়া 2021 চনত যিটো পে ৰিভিজন হৈছে সেইমতে তেওঁলোকৰ আমাৰ এইটো চি কেটেগৰীত পৰে, যিটো অসম সম্পদৰ এইখিনি চি কেটেগৰীত আছে। এইসকলক যিসকল অদক্ষ শ্ৰমিক তেখেতলোকক দিয়া হৈছে 33,600 টকা, আৰু চেমি স্কেল যিসকলক মানে কাম কাজ অলপ জনাসকলক দিয়া হৈছে 37,600 টকা, আৰু যিসকলক স্কেলত ধৰা হৈছে তেখেতলোকক দিয়া হৈছে 40,040 টকা। গতিকে এই যিসকল ঠিকা শ্ৰমিক এখেতলোকৰ 1/4/2012 তাৰিখে ভাৰত চৰকাৰৰ পেট্ৰলিয়াম মন্ত্ৰালয়ে যি ফেয়াৰ ৱেজেছ পলিচি ডিক্লেয়াৰ কৰিছিল তাৰ যোগেদি নি আজি ইমান বছৰৰ পাছতো পে ৰিভিজন বা তাত নিৰ্ধাৰণ কৰি দিয়া ঠিকা শ্ৰমিকসকলক পে শ্লিপ দিব লাগে। তেখেতলোকৰ AISI আছে মানে মেডিকেলৰ যিটো ব্যৱস্থা, আৰু তাৰ লগে লগে তেওঁলোকৰ যিবিলাক মানে সা সুবিধাৰ কথা আছে সেইবিলাক আজি পৰ্যন্ত অএনজিচি কৰ্তৃপক্ষই কাৰ্যকৰী কৰা নাই। সেইকাৰণে আমি দাবী জনাইছোঁ যে ঠিকা শ্ৰমিকসকলৰ পৰিৱৰ্তে ঠিকাদাৰক বাদ দিয়ে অএনজিচিয়ে এই শ্ৰমিকসকলৰ দায়িত্ব বহন কৰিব লাগে, আৰু তাৰ ভিত্তিতে আজি আমি এই গণ অৱস্থান আমি আৰম্ভ কৰিছোঁ। অনাগত সময়ছোৱাত আমি দীৰ্ঘ সময়ৰ কাৰণে ইয়াত গণ অন্বেষণৰ কাৰ্যসূচীও আমি হাতত ল'বলৈ আগবাঢ়িম। গতিকে আজি আমি 3খন স্মাৰকপত্ৰ প্ৰদান কৰিম। প্ৰথম স্মাৰকপত্ৰ হৈছে আমাৰ যিজন আমাৰ ইয়াত এছেট মেনেজাৰ আছে তেখেতক দিয়া হ'ব, পৰিচালন সঞ্চালক যাক আমি CND বুলি কওঁ তেখেতলৈ এখন পঠিওৱা হ'ব, আৰু 3নম্বৰখন হ'ল অসম ভাৰত চৰকাৰৰ পেট্ৰলিয়াম মন্ত্ৰালয়লৈ আমি প্ৰেৰণ কৰিম, আৰু তাৰ এইকেইটা বিষয়ক লৈ পিনি আমি আন্দোলন কাৰ্যসূচী আৰম্ভ কৰিছোঁ। আচলতে অএনজিচি শিৱসাগৰ জিলাৰ ঠিকা শ্ৰমিক ইউনিয়নে আজি এই অৱস্থান ধৰ্মঘট আমি পালন কৰিছোঁ। এই অৱস্থান ধৰ্মঘটৰ জৰিয়তে আমি 3টা প্ৰধান দাবী উত্থাপন কৰিছোঁ। প্ৰধানতঃ অএনজিচিক অইল ইণ্ডিয়াৰ লগত চামিলকৰণৰ যিটো অসমৰ মুখ্যমন্ত্ৰীয়ে প্ৰস্তাৱ দিছে এই প্ৰস্তাৱ আমি বাতিল কৰিবলৈ দাবী জনাইছোঁ, কিয়নো অএনজিচিক অইল ইণ্ডিয়াৰ লগত মাৰ্জ কৰি আচলতে অএনজিচিটোক মানে মুকেশ আম্বানীক গতাই দিব বিচাৰিছে। ইন ফিউচাৰ অইল ইণ্ডিয়াক মুকেশ আম্বানীক গতাই দিয়াৰ যিটো চক্ৰান্ত, এই চক্ৰান্ত বন্ধ কৰিবলৈ আমি চৰকাৰক দাবী জনাইছোঁ। অএনজিচি অসমৰ সম্পদ, জনগণৰ সম্পদ, এই সম্পদ জনগণৰ স্বাৰ্থত ব্যৱহাৰ কৰি জনগণৰ বা এই অঞ্চলৰ সৰ্বাংগীন বিকাশ হ'ব লাগিব, এয়া হৈছে আমাৰ দাবী। এই দাবী পূৰণ কৰক, অন্যথা আৰু ইয়াতকৈও আমি তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। কোনো যুক্তি আমি দেখা নাই অএনজিচিক অইল ইণ্ডিয়াৰ লগত মাৰ্জ কৰা। অএনজিচিয়ে সৰ্বভাৰতত 20,000 কোটিতকৈ প্ৰতি বছৰে মানে অধিক লাভ দেখাই আছে।
তেনে প্রেক্ষাপটত অসম সম্পদৰ লোকসান হৈছে বুলি যুক্তি দেখুৱা কোনো যুক্তি নাই, আমি সেই যুক্তি বিচাৰি পোৱা নাই। যদি লোকসান হৈছে অসম সম্পদ, অন্য কিছুমান কাৰণত লোকসান হৈছে, সেই কাৰণবিলাকৰ ভিতৰত অন্যতম প্ৰধান কাৰণ হৈছে এই অসম সম্পদৰ যিসকল অফিচাৰ্ছ, এই অফিচাৰ্ছসকলৰ যিটো QTFৰ ছিষ্টেম, তেওঁলোকে ছুটি লৈ যি গৈ মানে ৰেষ্টত থকা আকৌ আহি জইন কৰা এই ছিষ্টেম তেওঁলোকে বন্ধ কৰক। অপচয় কৰিছে আমাৰ ৰাজহুৱা ধন অপচয় কৰি পিনি তেওঁলোকে ইয়াৰ লোকচান হোৱাৰ চক্ৰান্ত কৰিছে, এই চক্ৰান্ত বন্ধ কৰক। আনহাতে আমি দ্বিতীয় প্ৰধান দাবী উত্থাপন কৰিছোঁ, যিসকল অপসাৰিত ঠিকা শ্ৰমিক, এই শ্ৰমিকসকলক শীঘ্ৰে পুনঃসংস্থাপনৰ ব্যৱস্থা কৰক। আৰু ঠিকাদাৰৰ জৰিয়তে যি আমাৰ মেন পাৱাৰ বা আমাৰ শ্ৰমিকসকলক খটাই অমানৱীয়ভাৱে বা অযুক্তিকভাৱে যি কম মজুৰি দি পিনি বেছি সময় খটুৱাই যি নিয়োগ কৰি আছে বা নিয়োজিত কৰি আছে, এইটো বন্ধ কৰি ONGC জৰিয়তে পোনপটীয়াকৈ তেওঁলোকৰ এই সকলোবিলাক সুবিধা দিয়াৰ কাৰণে আৰু তেওঁলোকক নিয়মীয়া শ্ৰমিকলৈ ৰূপান্তৰ ঘটোৱাৰ কাৰণে আমি দাবী জনাইছোঁ। এই তিনিটাৰ প্ৰধান দাবীৰ ভিত্তিত আচলতে এই আমাৰ সংগ্ৰাম। এই সংগ্ৰাম আমি চৰকাৰক মানি ল'বলৈ, সংগ্ৰামৰ জৰিয়তে এই দাবীকেইটা চৰকাৰক মানি ল'বলৈ আমি কৈছোঁ। যদি মানি নলয় তেতিয়াহ'লে আমি পূৰ্বত ইয়াতকৈও আৰু তীব্ৰ ৰূপত আমি সংগ্ৰাম গঢ়ি তুলিবলৈ বাধ্য হ'ম। এই কথাটো আমি এই আপাহতে অৱগত কৰিছোঁ। ধন্যবাদ।